ঔষধৰ নামত কি বেচিছে ৰামদেৱে? ৰামদেৱৰ এটাৰ পিছত আন এটা প্ৰডাক্ট নিষিদ্ধ। নেপালৰ প্ৰত্যাহ্বানৰ সন্মুখীন ষোল্লটা ঔষধ উৎপাদক সংস্থা। ভাৰতত প্ৰস্তুত কৰা দৰৱৰ প্ৰতি সন্দেহ উপজিছে নেপালৰ। যোগগুৰু ৰামদেৱৰ দিব্যা ফাৰ্মাচী পতঞ্জলীসহ ষোল্লটা ভাৰতীয় ঔষধ উৎপাদক সংস্থাক ব্লেকলিষ্টেড কৰিছে নেপালে। ভাৰতৰ ওপৰত বহুলাংশে নেপালৰ স্বাস্থ্যখণ্ড নিৰ্ভৰশীল যদিও বাধ্য হৈ দেশখনে এই সিদ্ধান্ত গ্ৰহণ কৰিছে। নেপাল চৰকাৰে স্পষ্ট কৰিছে, পতঞ্জলীসহ ঔষধ প্ৰস্তুত কৰা ভাৰতীয় ষোল্লটা সংস্থাৰ পণ্য মানবিশিষ্ট নহয়। বিশ্ব স্বাস্থ্য সন্থাৰ মান পূৰণ কৰা ব্যৰ্থ হৈছে সংস্থাকেইটা। নেপালৰ দৰে এখন ভাৰত নিৰ্ভৰশীল দেশেও এনে কঠোৰ পদক্ষেপ গ্ৰহণ কৰা ঘটনাই ভাৰততো প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। নেপালৰ ড্ৰাগছ এডমিনিষ্ট্ৰেশ্যনে নিৰ্দেশ দিছে স্থানীয় ব্যৱসায়ীসকলে যেন এই কোম্পানীৰ দৰৱসমূহ শীঘ্ৰেই ঘূৰাই দিয়ে। নেপালৰ বিশেষজ্ঞ দলে ভাৰত ভ্ৰমণ কৰাৰ পিছতে এই সিদ্ধান্ত। ৰামদেৱৰ পতঞ্জলীসহ নেপালত ব্লেকলিষ্টেড হৈছে ৰেডিয়েণ্ট পেৰেণ্টেলাৰ্ছ লিমিটেড, মাৰ্কাৰী লেবৰেটৰীজ, এলায়েন্স বায়'টেক, জি লেবৰেটৰীজ, কেডিলা হেল্থ কেয়াৰো ব্লেকলিষ্টেড। হেণ্ড ছেনিটাইজাৰৰ ওপৰতো সন্দেহ হৈছে নেপালৰ স্বাস্থ্য বিভাগৰ। বহুকেইটা ব্ৰেণ্ডৰ হেণ্ড ছেনিটাইজাৰ ব্যৱহাৰ নিষিদ্ধ কৰিছে নেপালত। নেশ্যনেল ডেস্ক, দ্য নিউজ প্লাছ।